back to my channel. So আজি মই বহুত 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 এক্সাইটিং হৈছো, বহুত ধৰণৰ বাইক ৰাইডিং কৰিম, ভাবিছো বাইক ৰাইডিং কৰিব যাম। এতিয়া লকডাউন খুলিলে, শনি দেৱ সম্পূৰ্ণ উঠাই দিলে, সেইটো কাৰণে কালি নগাঁও যাম বাইকত উঠি। আৰু বাইকত উঠি ইমান দিন বহুত দিন যোৱা নাই, বহুত মনো আছিলে যে বাইকত যাবলৈ ইমান দূৰ। চ' আজি ইমান বহুত ইমান আশা এটা পূৰ হৈছে, ভাল লাগিছে, এক্সাইটিং হৈছোঁ মই। চ' বাইকত যাম, লগতে ভিউ এংগল শ্বুট কৰিম, সকলো দেখুৱাম সকলোৰ লগে, মোৰো ভাল লাগিব, মন ভাল লাগি আছে। আৰু নিজান মানে ধুনীয়া পৰিৱেশ, বাইকত যাবলৈ কাজিৰঙা হৈ চাই যাম পাহাৰীয়া। এতিয়া কেনেকুৱা কি আছে একো গম নাপাওঁ, বহুত দিন যোৱাও নাই। আৰু বুঢ়া থানৰ ওচৰত সেৱা কৰিম বা ৰখিম, সেইখিনিত আগতে বাইকত মানে গাড়ী চাই গ'লে পাঁচ মিনিট গাড়ী আছিলে, সেইখিনি মানুহ ৰখেও, ময়ো ৰখিছোঁ, কিন্তু মানে কি ইমান বহুত দিন হ'ল যোৱা নাই। আৰু ক'বলৈ গ'লে বেছিভাগ মই গুৱাহাটী চুটি গ'লে ট্ৰেইনত যাওঁ। চ' আজি প্ৰথম মোৰ ফাৰ্ষ্ট ব্লগ হ'ব এইটো বাইকত যোৱা। চ' সকলোৱে চাই থাকিবা, স্কিপ নকৰিবি, মই যিমান পাৰোঁ ধুনীয়া ধুনীয়া শ্বুট কৰিবলৈ দেখুৱাম আপোনাৰ সকলোকে। এতিয়া বৰ্তমান মোৰ বেগ পেক হৈ গ'ল, এতিয়া 9টামান বাজিলে। আৰু লগতে লগৰটো বেগ পেক কৰিব আছে, আৰু ৰাতিপুৱা সোনকালে 4টা-5টামানত যাম বেলেগত। যদি হোটেল চোটেল সোমাওঁ সেইটো দেখাম, যদি নাপাওঁ তেতিয়া আমি ৰাস্তাতে ৰখি খাম, সেইটো সকলোৱে দেখাম ক'ত খাম কি তেনেকৈ যেন তেনে খাম আৰু। চ' এতিয়া সোনকালে সোনকালে শুংগৈ, ৰাতিপুৱা সোনকালে উঠিব লাগিব, ৰাতিপুৱা দেখাব কিখন বাইকত যাম ইমান দূৰলৈ। চ' ৰাতিপুৱা লগ পাম আপোনাৰ সকলোকে, ভিডিঅ'টো স্ক্ৰিপ্ট মানে চাই থাকিব। ৰাতিপুৱা পাম লগ, গালে সোনকালে উঠিব লাগিব 4টা বজাত। চ' ৰাতিপুৱা লগ পাম। চ' হেল্ল' গুড মৰ্ণিং সকলোকে। চ' আমি এতিয়া যাব ওলালোঁ, এতিয়া 4:30 বাজিছে, গধূল আন্ধাৰ হৈ আছে, চবেই দেখিছে। চ' আমি যাম এডভেঞ্চাৰ 220। চ' সোনকালে সোনকালে যাওঁ, আৰম্ভ কৰোঁ, আৰু ৰাস্তাতে ভিডিঅ'টো আৰম্ভ কৰিম। এতিয়া আন্ধাৰ হৈ আছে ন, ভালকৈ দেখি নাপাওঁ সকলোৱে। চ' যাওঁ সোনকালে সোনকালে ভিডিঅ'টো আজি আৰম্ভ কৰোঁ। আমি ওলাই আহিলোঁ, এতিয়া দেখিছে চবেই আন্ধাৰ হৈ আছে, 4:30 বাজিছে, পোহৰ হোৱা নাই। চ' সোনকালে সোনকালে পাব লাগে, সেইকাৰণে ৰাতিপুৱা সোনকালে গৈছোঁ। এতিয়া আমি দেখা চাৰিআলি পাই গ'লোহি, আমি এতিয়া বাছতে সোমাই গৈ টহাই ৰাস্তাত যাম, য'ত আমি গৈ নুমলিব ওলাম। লাহে লাহে পোহৰো হৈছে, লগতে এটুক দুটুক বৰষুণ গৈছে, চগাই আছে। এতিয়া আমি ৰখিলোঁ, বৰষুণ দি আছে, এতিয়া ৰেইনকোট পিন্ধিছোঁ, ফাৰ্ষ্ট টাইম ৰেইনকোট পিন্ধিছোঁ দেই, ৰেইনকোট তেনেকৈ পিন্ধে লগৰটো আমি দুটাই, এই ৰেইনকোট লৈ আনিছিলে, এতিয়া বৰষুণ ডাঙৰকৈ দিছে, ৰখি পিনে ৰেইনকোটটো পিন্ধি ল'লোঁ। তাকে বতৰ যেনেকুৱা কৰিলে, এতিয়া তথাপিও চেষ্টা কৰিম ভিডিঅ'টো আগবঢ়াবলৈ, বা যদি বৰষুণ ৰখে মই ভালকৈ শ্বুট কৰি দেখাবলৈ। এতিয়া বৰ্তমান এতিয়াতো মোবাইল ওলাব নোৱাৰিম, পকেটত সোমোৱাওঁ, যাওঁ ঠিকেই যাব লাগিব ৰেইনকোটটো পিন্ধি। আৰু অলপ দেৰি হ'ব চাগে আমাৰ যোৱা, এতিয়া তাত গৈ পাওঁ মানে তাত গৈ পাওঁতে লাহে লাহে যাব লাগিব, উপায় দিনে বৰষুণ দি আছে। ত' বৰষুণত যদি ইমান দূৰলৈ যাম, আপোনালোকৰ এক্সপিৰিয়েঞ্চ কেনেকুৱা লাগে? বৰষুণটো বেছি দিয়া নাই, কাৰণে আপোনাৰ লগত দেখা গৈছোঁ, আৰু বতৰটো খুব বেয়া ভাল দুটাই হৈছে, কেমেৰাটো আছে লগত, আৰু ভালো লাগিছে গৈ বৰষুণ বতৰত। মই ফাৰ্ষ্ট টাইম বাইকত ওলাইছোঁ কাৰণে বৰষুণ বতৰত, আৰু খুব ভাল লাগিছে আপোনাৰ লগত দেখুৱাই। পিছত গৈ কি হয়, আগত ৰখিলে হয়, গৈ থাকোঁ কি হয়। আৰু চবে দেখিছে ইমান ডাঙৰ বৰষুণ দেখিছে, ৰাস্তাখন খুবেই তিতি আছে, কাৰণ বহুত ডাঙৰ বৰষুণ, আমি বহুত তিতি গ'লোঁ, ৰেইনকোট পিন্ধাৰ কাৰণে বাচি আছোঁ, আৰু খুবেই ভাল লাগিছে বৰষুণত ফাৰ্ষ্ট জাৰ্ণি কৰি। বৰ্তমান বৰষুণ ৰখিলোঁ, বৰষুণ পূৰা দি আছে,
বৰষুণ ৰখাৰ কাৰণে আমি জানটো আকৌ আৰম্ভ কৰিলোঁ। এতিয়া বৰষুণ নিদিলে হয়, বতি দিলোঁ। এইখিনি হাৱাই দেখি আছে যে বৰষুণ দিয়াৰ কাৰণে কিমান ধুনীয়া লাগি গ'ল, আৰু বৰষুণ দিয়া কাৰণে চফা হৈ গ'ল আছে ডোখৰ, আৰু মৰ্ণিং নেচাৰেল বিউটি মানে গ্ৰীণ গ্ৰীণ হৈ আছে, ভাল দিছে দেখাটো কৰি। ফাইনেলি চাওঁতে চাওঁতে বৰষুণত উঠি উঠি বোকাখাত পাই গ'লোহি। এতিয়া আমি চাহকণ খাওঁ, খুন্দি ৰখোঁ ইয়াতে। চ' ফাইনেলি আমি বোকাখাত পালোহি। চ' এতিয়া দোকান চোকান তেনেকৈ খোলা নাই ইয়াত। এতিয়া কেইটা বাজিছে? ছটা দহমান হৈছে। মানুহ চানুহ খোলা নাই। এতিয়া চাহকণ খাওঁগৈ, ৰাতিপুৱা চাহ খাবলৈ থাকি গ'লগৈ, এখন চাহকণ খাওঁগৈ। সেইকাৰণে এতিয়া চাহ তাহ খা হৈ গ'ল। আকৌ পুনৰ আকৌ আমাৰ জাৰ্ণি আৰম্ভ কৰিছোঁ। ব'লক চাই দিওঁ। দি দিছিলে এপইণ্টমেণ্টটো সময় দিবলগীয়া হ'ল। এতিয়া তাৰ পামগৈ পাৰ্কখন। চ' আজিলৈকে পাৰ্কখন সোমা নাই পোৱা। চ' শনিবাৰ দেওবাৰে চাবে কৰিম বুলি ভাবি আছিলোঁ। চ' লকডাউন খুলিলক খুলি খুলিলে শনিবাৰ দেওবাৰে। চ' তাকে যাবলৈ চেষ্টা কৰিম। মৰ্ণিং আহি ভাল, মৰ্ণিং চাবে কৰিবলৈ বহুত ভাল, চাবে কৰিবলৈ মৰ্ণিঙত। চ' ছয়টা চাৰে ছটা তেনেকুৱা মনত এদিন থাকিব লাগিব। তেনেকুৱা আহিম, সকলো চাব লাগিব, আপোনাৰ সকলোকে দেখুৱাম। চ' এতিয়া এইটোকে চাই থাকক সকলোৱে। এয়া চাওঁতে চাওঁতে অৰ্কিড পাৰ্ক পাই গ'লেহি। এইপিন যায় অৰ্কিড পাৰ্ক। চাওঁতে আমি এতিয়া নেশ্যনেল পাৰ্ক পাই গ'লোঁ কাজিৰঙা। এয়া নেশ্যনেল পাৰ্ক কাজিৰঙা। আজিলৈকে মই সোমাই পোৱা নাই, এদিন আহি আপোনাৰ সকলোকে দেখুৱাম চেষ্টা কৰিম। আৰু বৰগজো আছে, নেশ্যনেলখন খুব ধুনীয়া, দেখুৱাম আপোনাক। সকলোৱে দেখি পাইছে যে পাহাৰবোৰ কেনেকৈ ডাৱৰে আৱৰি আছে, কাৰণ বৰষুণ দিছিলে, সেইটো কাৰণে ইমান ধুনীয়া লাগিছে। আৰু পাহাৰবোৰ ওচৰৰ পৰা চালে বহুত ভাল লাগে, কাৰণ এতিয়া আমি কাজিৰঙাৰ ভিতৰত আছোঁ ন, সেইটো কাৰণে ওচৰৰ পৰা দেখি খুবেই ভাল লাগিছে।
এতিয়া বুড়িয়া আইথান মন্দির পাই গলোহি এতে রুখু অলপ দি হেয়াটা কইল তারপর জার্নি আরম্ভ করিম আমি এতিয়া বুড়িয়া মন্দির পালোহি এটু বহুত দিন মোর পিছল আহিছো ইয়ালে আর এতিয়া অকমান যোৱা আগত হেয়াটা কই লওঁগে আগত এতিয়া মানুহ আছে নাই গম নাপাওঁ তো আগতে ইয়াত মানুহ চানুহ বহুত ভিৰ হৈ থাকে বৰ্তমান তেনেকুৱা নাই আছে দুটা দুটা দোকান খুলিছে তথাপিও তেওঁ আছে সেয়া কৰি লওঁ তো এয়া বুঢ়ী আইটো কিনো ইমানটো গৈছোঁ যেতিয়া সেয়া কৰি যোৱা ভাল আৰু মেক্সিমাম চবে যেতিয়া কাজিৰঙা হৈ যেতিয়া যায় মানুহে তেতিয়া চবে ইয়াত ৰখি সেয়া কৰি যায় মানে ভাল লাগে কিবা এটা ইয়াতে ইয়াৰ পৰা এতিয়া বিদায় লওঁ আমাৰ সেৱা কৰিলোঁ আৰু লগতে প্ৰসাদ দিলে বুট দিছিলে খালোঁ এতিয়া বাইকটা মই চলাম তো এইটো কেমেৰা অফ এইটো কেমেৰা অন হ'ব তো ভিডিঅ'টো চাই থাকক তো মোক খুবেই ভাল লাগিছে এতিয়া বৰষুণ উঠিলে বতৰটো ভালো হৈ আছে গৈ ভাল লাগিব আৰু এতিয়া আৰু কিমান আছে আৰু আছে 60 কিলোমিটাৰমান আৰু 60 কিলোমিটাৰমান আছে খোলা বন্ধা পোৱাই নাই তো চাওঁ আগত গৈ চাই থাকক সকলোৱে এতিয়া আমি পোৱাৰ পৰা উঠি গৈ আছোঁ লগতে এইখিনি কাজিৰঙা ভিউ পইণ্টো ভাল লাগে চাই আপোনালোকক দেখালোঁ এইডোখৰ চ' সকলোৱে দেখিছে যে কাজিৰঙা এইডোখৰ ভিউ পইণ্টটো কাজিৰঙা ইয়াৰ পৰা বহুত ধুনীয়া দেখি মানে গছ গছনি আৱৰিছে দেখিছে ৰঘৰীয়া পকা পকা হেৰি ওলাইছে যে ব্ৰহ্মপুত্ৰ হয় আৰু যেতিয়া ব্ৰহ্মপুত্ৰ বানপানী হৈ আছে কি গোটেই আৱৰি ধৰে আৰু মানে আচৰিত লাগে যে ইমান ডোখৰ যে বানপানী আৱৰি থাকে আৰু খুবেই ভাল লাগিছে দেখা ডোখৰ ইয়াৰ পৰা ভিউ পইণ্টটো চাই বহুত দিন মই কাজিৰঙাটো আহিছোঁ গড় দিনা দেখিলোঁ সেই এটাটো শুই আছে বাকী দুটা ইমান দিন মই আহিছোঁ গড় দেখিলোঁ আৰু ভাল লাগিছে আমি জখলা বন্ধ পালোহি খাম বুলি ভাবিছিলোঁ হোটেলবোৰ খোলা নাই আৰু ড্ৰেছটো চেঞ্জ কৰি ল'লোঁ বৰষুণ ৰখিলে কাৰণে খাম বুলি ভাবিলোঁ মানে কি এতিয়া কৰোণা ছিজন য'তে ত'তে সময়লৈ খাবলৈ মন নাই সেইকাৰণে আমি বস্তু লৈছোঁ নিজৰ বস্তু লৈ আগতকৈ খামগৈ ভোকো লাগিছে উপায় নাই আৰু আৰু কিমান 53 আৰু 53 কিলোমিটাৰ আছে নগাঁৱলৈ তো গৈ থাকোঁ কিমান সোনকালে পাব লাগে খাবও লাগিছে আৰু একদম বহি বহি প্ৰথম আহিছোঁ যে সেইকাৰণে আহি পোৱা নাই আজিলৈকে এক্সপিৰিয়েঞ্চ নাই যে সেইকাৰণে চ' বেয়াও লগা নাই ভালো লাগিছে সেইকাৰণে গৈ থাকোঁ সোনকালে সোনকালে আৰু এতিয়া 9:30 বাজিলে পামগৈ 9:30-10 ব'লক মা বন্ধত অকণমান দি ৰখি আকৌ আৰম্ভ কৰিছোঁ আমাৰ জাৰ্ণি এতিয়া আমি হাৱৈ ৰাস্তাই গৈ আছোঁ দেখিছে যে হাৱৈ ৰাস্তাটো বনাই আছে এইপিনে যায়তো তেজপুৰ যাই পিনে আমিতো কোনে পিনে যাম ৰাস্তা বনাই আছে ওৱান ৱে হ'ব আৰু কিনো চাওঁ এতিয়া পকা কৰি পিনে ধুনীয়া কৰি দিলে ৰাস্তাটো আৰু অলপ দূৰ আছে অলপ বেছি দূৰ নাই আৰু ভোকো লাগিছে ৰখি মানে কোনো জেগা পোৱাও নাই একদম কোনো গোটেইটো হাইৱে হাইৱে চ' ফাইনেলি পালোহি নগাঁও এতিয়া মোৰ বাজনী আছে বাজনী ঘৰ আহিছোঁ পিছপিনে ঘৰখন দেখিছা বাজনী চ' ভাগৰ লাগিছে খুব বহুত ভালো লাগিলে আজি বাইকত আহি ইমান দিন বাইকত আহিম আহিমকৈ ভাবি আহিলোঁ ইমান দূৰ ট্ৰেভেল কৰি মই ইমান ট্ৰেভেল কৰি কেতিয়াও অহা নাই বাইকত গাড়ীত চাই বাছত চাই গৈছোঁ মাজে মাজে ৰখা নাই তেনেকৈ কিন্তু আজি ৰখি গৈছোঁ আৰু লগতে দেখিছা বৰষুণ দি আছিলে তথাপিও মই আপোনাৰ সকলোকে দেখাইছোঁ শ্বুট কৰি বৰষুণত তিতিলোঁ বহুতখিনি
তথাপিও ভাল লাগিলে আজি বাইকত আহি ইমান দূৰ কষ্টও হ'ল, গা চাখন বিষ হ'ল, কাৰণ আহি পোৱা নাই আজিলৈকে, সেইকাৰণে ভাল লাগিলে। চ' আশা কৰোঁ আপোনাৰ সকলোকে ভাল লাগিব ভিডিঅ'টো, আৰু যিমানখিনি পাইছোঁ শ্বুট কৰিছোঁ মোৰ পিনৰ পৰা সকলোৱে চাবা। আৰু এতিয়া নগাঁও টাউনলৈ পিছত যাম, টাউনখনো দেখুৱাম পিছত মই আপোনাৰ সকলোকে, টাউনখন আজিলৈকে ময়ো দেখা নাই। চ' ইয়াতে আজি ব্লগটো ইয়াতে সামৰিছোঁ, মোৰ খুব ভাগৰ লাগিছে সেইটো কাৰণে। চ' আজি ব্লগটো ইয়াতে সামৰিছোঁ। চ' লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাহৰিব সকলোৱে। চ' বেল আইকন টিপি দিব, তেতিয়া নেক্সট ভিডিঅ' পাবা। চ' বাই বাই। চ' পুনৰ আকৌ নেক্সট ভিডিঅ' লৈ উপস্থিত হ'ম আপোনাৰ সকলোৰ আগত। চ' ইয়াতে সামৰিছোঁ আজি।